পুনৰ মোৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহিলোঁ। টুকুৰা চৰাই বাহেই হওক, ঘৰ চিৰিকাৰ বাহেই হওক, কপৌ চৰাই বাহেই হওক, সাজিবলৈ বৰ কঠিন কিন্তু ভাঙিবলৈ বৰ সহজ। ঠিক সেইদৰে কিছুদিনৰ আগতে আমি দেখা পাইছিলোঁ নয়দাৰ দুটা অট্টালিকা নিমিষতে ভাঙি চুৰমাৰ কৰি পেলোৱা হৈছিলে। কিন্তু তাত বনাওঁতে কত শ্ৰমিকৰ মূৰৰ ঘাম মিহলি হৈ আছিলে, বিল্ডাৰসকলৰ আছিলে, তাত চাগে কিমানে অগ্ৰিম ধন দি পেলাই ফ্লেটকেইটা বুক কৰিছিলে আমি ভাবিবই নোৱাৰোঁ সেইসকলৰ কথা। নিমিষতে তাজপাতৰ দৰে ভাঙি চুৰমাৰ হৈ পৰিছিল সেই অট্টালিকা দুটা। ঠিক সেইদৰে আমাৰ যে অসমীয়া চিনেমাৰ ইণ্ডাষ্ট্ৰি নহয়, আচলতে ইণ্ডাষ্ট্ৰি ৰূপে গঢ় লৈ উঠাই নাই, খুব আচলতে সংস্কৃতিবান মন থকা দুজনমান মানুহে এতিয়ালৈকে এই মাধ্যমটোৰ লগত জড়িত হৈ আছে আৰু তেওঁলোকে তেওঁলোকৰ কাম নিষ্ঠা সহকাৰে কৰি গৈ আছে। হললৈ মানুহ গৈছে বা নগৈছে, তেওঁলোকে অহৰ্নিশে তেওঁলোকৰ চেষ্টা অব্যাহত ৰাখিছে। যিকোনো এখন অসমীয়া চিনেমা চাই আমি সমালোচনা কৰোঁ, খুব বেয়াকৈ সমালোচনা কৰোঁ কেতিয়াবা, হয়ো কামবিলাক ইমান বেয়াকৈ কৰে সমালোচনা নকৰি নোৱাৰি আচলতে। কিন্তু কেতিয়াবা তাত অন্তৰ্নিহিত কথাটো আমি ভাবি চাইছোনে, কি কাৰণে এখন অসমীয়া চিনেমা ইমান নিম্ন মানদণ্ডৰ হয়, কিয় ইমান তৰল চিনেমা বনাবলগীয়া হয়, বা চিনেমা মাধ্যমৰ লগত ভাল কোনোবা মানুহ, ভাল মানে মই এইটো কথা কোৱা নাই যে চৰিত্ৰ ভাল কিবা ভাল, এইটো কথা মই কোৱা নাই, ভাল মানে টকাই পইচাই একদম ফাইনেন্স কৰিব লগাকৈ তেনেকুৱা কোনোবা মানুহ জড়িত হৈ থকা নাই নেকি, যাৰ কাৰণে অসমৰ ছবি উদ্যোগটোৰ আজি এই অৱস্থা। যিয়ে নহওক, অসমীয়া চিনেমাৰ লগত জড়িত এগৰাকী ব্যক্তি হিচাপে মই আজি ইতিমধ্যে সাজু হৈছোঁ, মই মোৰ কৰ্তব্যখিনি কৰিবলৈ লৈছোঁ। মোৰ দুজনী ছোৱালীকে লৈ পেলাই মই এতিয়া চাবলৈ যাম বুম্বা ৰাইড। চাওচোন বলক হলত কিমান মানুহ হৈছে। তাজপাতৰ দৰে এনেকৈ ভাঙি চুৰমাৰ হ'বলৈ নিদিওঁ প্ৰযোজক পৰিচালক বা অভিনেতা অভিনেত্ৰীসকল বা ইয়াৰ লগত জড়িত কলা কুশলী আৰু কৰ্মচাৰীসকলৰ সপোন। আমাৰ দায়িত্ব আছে, নিজৰ কৰ্তব্য সমাপন কৰিবলৈ গৈছোঁ। কিন্তু লগতে মই এইটো কথাও কওঁ, দায়িত্ব বুলিয়ে যে কোনোবাই বোলা চিনেমাখন চাবই লাগিব এনেকুৱা কোনো কথা নাই। কণ্টেণ্টবিলাক ভাল হ'ব লাগিব, চিনেমাৰ বিষয়বস্তু ভাল হ'ব লাগিব। কমটি টকাতে কিন্তু ভৱেন্দ্ৰনাথ শইকীয়াহঁতৰ নিচিনা আমাৰ স্বনামধন্য আমাৰ নমস্য ব্যক্তিসকলে ৰাষ্ট্ৰীয় পুৰস্কাৰ বুটলি অনা চিনেমা কৰিবলৈ সক্ষম হৈছিলে। কিন্তু কমাৰ্চিয়েল ফিল্ম এখনত সেই কথা সম্ভৱ নে, এইটো বিজ্ঞসকলৰ বাবে বিচাৰ্যৰ বিষয়। যিয়ে নহওক, এতিয়া আমি চিনেমাখন চাবলৈ যাওঁ বলক মোৰ লগত। বোম্বাইনো কেন কি ৰাইড কৰিছে আমি চাওঁগৈ। গাড়ীত বহিলোঁ আৰু এয়া যাবলৈ লৈছোঁ হলত। ইতিমধ্যে ফেচবুকত আপডেট এটা পাইছিলোঁ, 50% ইতিমধ্যে বোলে ফিল আপ হৈছে। আৰু মই ইতিমধ্যে প্ৰতিশ্ৰুতি দিছিলোঁ যে চাম বুলি, আৰু মোৰ লগৰ এজন সংস্কৃতিবান মোৰ বন্ধু উৎপল, এই ক্ষেত্ৰত উৎপলো কেতিয়াও পিছ পৰি নাথাকে। অসমীয়া চিনেমা এখন যেতিয়াই আহে উৎপলে কিন্তু এখন চায়ে, নিজৰ দায়িত্ব বুলি কৰ্তব্য বুলি নিউজ নাও প্ৰম'বিলাক দিয়েই প্ৰতিটো প্ৰম' আৰু সেইকাৰণে এটুপ দুটুপ কৰি ডাৱৰৰ পানী পৰি ভৰি গ'ল বহল সাগৰ, কণ কণ বালিচাহী ইতে সিতে লগ লাগি সাজি দিলে ধৰণী ডাঙৰ। গতিকে সৰুকেই হওক আমি আমাৰ কামটো আৰম্ভ কৰিছোঁ। যোৰহাটৰ সংস্কৃতিবান বহু ব্যক্তি আছে, তেওঁলোকে নিশ্চয় চিনেমাখন চাই নিজৰ দায়িত্ব পালন কৰিব বুলি আশা কৰিলোঁ। কাৰণ এনেকুৱা দেশে বিদেশে সমাদৃত এখন চিনেমা, মই আগতেও কৈছোঁ কণ্টেণ্টটো বেয়া হ'লে মানুহে নাচাই নাই চোৱা সেইটো বেলেগ কথা, কিন্তু এইখন চিনেমা চাব পৰা এখন চিনেমা বুলি ভাবিছোঁ। অৱশ্যে গৈ চাই পেলাইহে ফিডবেকটো দিব পাৰিম। আৰু লগত আমাৰ বোম্বা ৰাইড চাবলৈ এয়া ৰাইডত লৈ আহিছোঁ আমাৰ দুগৰাকীক, এয়া মিনি, সেয়া হৈছে মানা। মানা গনা কথা নাছিলে, যি আৰু কান্দিবলৈ লাগিলে কান্দিছে জানো উৎপল, একদম পূৰা
ইমান ডাঙৰ সুমো ৰেসলাৰ এজনীয়ে যদি বিছনাখনত পৰি এনেকে কান্দে তেতিয়াহ'লেতো লৈ আনিবলৈ বাধ্য, কিন্তু মই খঙে খঙেহে লৈ আনিছো, ভাল ভাৱত অনা নাই। আইনক্সত বহু দিনৰ মূৰত চিনেমা চাবলৈ আহিছো, চিনেমা চোৱাৰ তেনেকে হেবিটেই নাই, আৰু বহু দিনৰ মূৰত এইকাৰণে আহিছো, মাজতে দুই এখন অসমীয়া চিনেমা আহিছে যদিও চোৱা হোৱা নাছিলে, কাৰণ যোৰহাট গুৱাহাটী আপ ডাউন কৰি থাকিব লগা হৈছিলে, সেইকাৰণে বহু দিনৰ মূৰত আহিছোঁ। কিন্তু হিমাংশুৰ চিনেমাখনো চাব লাগিব, হিমাংশু দাসৰ সেইখন চিনেমা ভাল এটা মানে মাৰ্কেট পাইছে বুলি গম পাইছোঁ। হিমাংশুলৈ বহুত অভিনন্দন, আৰু হিমাংশুৰ যিটো বিজনেছ ষ্ট্ৰেটেজি চিনেমাক লৈ পেলাই যিখিনি, সেইটো সদায় আদৰণীয় অনুকৰণীয়। তেওঁৰ আগতে চাকিৰা আহিব বকুল তলৰ বিহুলৈ, সেইখনেও ৰাইজৰ ভাল সমাদৰ পাইছিলে। যিয়ে নহওক, ফোন এটা আহিছে, ফোনটো ৰিচিভ কৰি লওঁ। ভিডিঅ' বনাব ল'লেই খালি অহৰ্নিশে মোৰ ফোন আহে, আৰু এৰোপ্লেন মোডটোত দিবলৈ মই পাহৰি থাকোঁ। হল পাবহি হৈছে, আমাৰ ঘৰৰ পৰা বেছি দূৰ নহয়, গতিকে বলকচোন। উৎপলেই গাড়ীখন পাৰ্কিঙত থৈ আহে মানে মই আচলতে টিকট দিয়া ল'ৰাজনৰ লগত অকণমান কথা পাতিলোঁ, হিমাংশুৰ চিনেমাখনৰ বিষয়েও সুধিলোঁ আৰু বুম্বা ৰাইডৰ কথাও সুধিলোঁ। হিমাংশুৰ চিনেমাখনত হাউচফুল গৈছে বুলি এনেকৈ ক'লে, বুম্বা ৰাইডৰটো আজি প্ৰথমটো দিন, গতিকে আজি ইতিমধ্যে টিকট ছেটিছফেক্টৰী আৰু এতিয়ালৈকে যিখিনি টিকট বিক্ৰী হৈছে, আৰু এইখিনি সময়ত আচলতে আমাৰ ঘৰতে মোৰ এতিয়া ভাইটি ছোৱালীজনী পৰীক্ষা, মানে স্কুল ষ্টুডেণ্টছবিলাকৰ সিহঁতৰ পৰীক্ষা হ'ব এই সময়খিনিত, গতিকে চিনেমাখন মই ভাবোঁ খুব সময় উপযোগী চিনেমা এখন আছিলে, আৰু ল'ৰা ছোৱালীয়ে চাই পেলাই বিশেষভাৱে আনন্দ পালেহেঁতেন, আমাৰ সৰু সৰু ল'ৰা ছোৱালীখিনিয়ে সেইখিনি আনন্দ পালেহেঁতেন, যাৰ কাৰণে মই মানা আৰু মিনিক লগত লৈ গৈছিলোঁ, আৰু সিহঁতক বহুত ভাল পাব বুলিয়ে মই সিহঁতক লৈ গৈছিলোঁ। আৰু ভাইটিৰ ছোৱালীজনী পৰীক্ষা নথকা হ'লে, মানে পম্পমৰ পৰীক্ষা নথকা হ'লে তাইকো লৈ গ'লোহেঁতেন, কিন্তু এই সময়খিনিত পৰীক্ষাটোৱে অকণমান চিনেমাখনত হেম্পাৰ কৰিব নিচিনা মোৰ লাগিছে, নাজানো মই সঠিকভাৱে ভাবিছোঁনে নাই, কিন্তু তথাপিও ব্ৰহ্মাস্ত্ৰ কিন্তু হাউচফুল হৈ আছে। হললৈ সোমাই যাবলৈ ধৰোঁতেই দুজনমানে মোৰ প্ৰতিক্ৰিয়াৰ বিষয়ে জানিবলৈ বিচাৰিলে বোম্বা ৰাজ্যক লৈ, আৰু বোম্বা ৰাজ্যক লৈ কিবা এটা ক'বলৈ পালেতো ভালেই পাওঁ, কাৰণ চিনেমাখন লৈ আচলতে আমি বহুত আশাবাদী আৰু বহুদিনৰ পৰা বিচাৰি আছিলোঁ এই চিনেমাখন চাবলৈ। এনেকুৱা এখন চিনেমা যি দেশে বিদেশে আচলতে প্ৰশংসাই বুটলিছে, তেনেকুৱা এখন চিনেমাৰ বিষয়ে কিবা এটা ক'বলৈ পালে ভালেই লাগে দিয়কচোন। দহজনৰ আগত কৈও ভাল লাগে যে এইখন এনেকুৱা এখন অসমীয়া চিনেমা যে এইখন অসমৰ পৰাই নিৰ্মিত হৈছে, অসমীয়া প্ৰযোজক পৰিচালকেই কৰিছে। হয়
বুলু ফিল্মখনো ইয়াৰ পাছতে 4:15 দিব কিন্তু মোৰ বিশেষ কাম থকাৰ কাৰণে উভতি আহিব লগা হ'ল আৰু প্ৰধানকৈ উৎপলে নিউজ পঢ়িবগৈ লাগিব গতিকে উৎপলৰ একদম বিৰাট লৰালৰি হৈছে কিন্তু তথা তৎসত্ত্বেও চিনেমাখন চাই মোৰ মানে কেনেকুৱা যে ভাল লাগিল ভাষাৰে বৰ্ণনা কৰিব নোৱাৰোঁ কিন্তু মই মোৰ বৰ্ণনাখিনি পিছতো কৰিব পাৰিম কিন্তু উৎপলৰ যিহেতু লৰালৰি হৈছে উৎপল এতিয়া যাবগৈ গতিকে উৎপলক সুধিব বিচাৰিছোঁ উৎপল কেনেকুৱা পালা কোৱাচোন খুব ভাল লাগিলে অভিনয় কেমেৰাৰ কাম ইমান সুন্দৰ হৈছে বিশেষকৈ নতুন কেইজনমান অভিনেতা অভিনেত্ৰী ইয়াত যি অভিনয় কৰিলে সঁচাকৈ খুব খাবলৈ লৈছে খুব সুন্দৰ হৈছে একেবাৰে নেচাৰেল হৈছে গতিকে আৰু এজন নেচাৰেল ভাল লাগিলে বুম্বাৰ ভায়েক গতিকে আপোনালোকো আহক ছবি গৃহলৈ খুব সুন্দৰ হৈছে আৰু ছবিখন চাই থাকোঁতে আমি গমেই নাপালো কেতিয়া ইণ্টাৰভিউ হ'ল আৰু কেতিয়া সমাপ্ত হ'ল আমি একো গমেই নাপালো ইণ্টাৰভিউত আমি আচৰিত হৈ গ'লো ইণ্টাৰভিউ দিব বুলিলে মানে ইমান ইনভলভ হৈ গ'লো আৰু চিনেমেটোগ্ৰাফী ইমান ভাল হৈছে
মানে কি কম আৰু সিনেমাখনৰ বিশেষকৈ মানে চৰকাৰী স্কুলৰ যেটো আমাৰ মানে বাদ বিতণ্ডা চলি থাকে ব্যক্তিগত খণ্ডৰ নে চৰকাৰী খণ্ডৰ হেতু বহুত ডাঙৰ কথা আৰু উৎপলৰ পৰা আমি উৎপলৰ পৰা সৰি মানে মানে কাটো দিগদাৰ কৈছে এসিড বহি থাকিলো যে বহুত দেৰি কিন্তু উৎপলৰ পৰাটো ৰিভিউটো পালোয়ে কেনেকুৱা লাগিছে আৰু সকলোতকৈ আমাৰ ভাল লাগিলে যে আমি সিনেমাখন চাইছিলোঁ আৰু বুম্বাক লগ পাই গলো আৰু ইতা ইমান মৰম লাগিলে আৰু বুম্বাৰ আকৌ ইচ্ছা আছে মই বুম্বা নামটোৱে কৈছোঁ কাৰণ সেইটোৱে এতিয়া ফেমাছ আৰু আচল নামটো তাৰ জনাতকৈ বুম্বা হিচাপে জনপ্ৰিয় হ'ল আৰু প্ৰডিউচাৰ ডিৰেক্টৰ সকলোকে বৰমুকলি নামৰ ঠাইখনত ঘৰ আৰু লোকেশ্যনটো দেৰগাঁৱৰ আশে পাশে লৈছে খুব সুন্দৰ লোকেশ্যন সূৰ্য উদয় সূৰ্য অস্ত হোৱাৰ কিছুমান চিন আছে আপোনালোকে চাই খুব ভাল পাব গতিকে আপোনালোকে আহক বোম্বা ৰাইড চাওক আৰু মিনি মুখখন অকণমান আগবঢ়াই দিয়া কেনেকুৱা লাগিলে আৰু আগলৈ আহা কেনেকুৱা লাগিলে কোৱা বহুত ভাল লাগিলে কোনকেইটা চিন প্ৰধানকৈ ভাল লাগিলে সূৰ্য উদয় হোৱা তাৰপিছত আকৌ মানে এনেকৈ নৈ বৈ যোৱা তাৰপাছত আকৌ মাছ এনেকৈ উঠোৱা সেই মানে মিনিয়ে ক'ব খুজিছে নেচাৰেল মানে নহয় ৰিয়েলিষ্টিক একেবাৰে সেইকেইদিন ভাল পালে মানা মানা ক'ত আছে মানা থাকি আহিলা নেকি মুখখন উলিয়াই কোৱা দৰ্শকসকলক তোমাৰ লগৰ ল'ৰা ছোৱালী আছে তোমাতকৈ সৰু আছে ডাঙৰ আছে যিহেতুকে এইটো পঢ়াৰ লগত ৰিলেটেড এটা কথা গতিকে কেনেকুৱা পালা কোৱাচোন মানা তুমিতো ইংলিছ মিডিয়ামৰ স্কুলত পঢ়া তাত দেখিলানে বোম্বাই ইমান দুখত পঢ়িব লগা হৈছে এখন ইংলিছ মিডিয়ামৰ স্কুলত পঢ়িবৰ কাৰণে কি কি সংঘৰ্ষ কৰিব লগা হৈছে তেতিয়াহ'লে তুমি কি ক'বা কোৱাচোন বোম্বাৰ নিচিনা গাঁও এখনত যদি জন্ম হ'লাহেঁতেন তুমি কি কৰিলাহেঁতেন মানা নাই তুমি এতিয়াই কোৱা মোৰ হেৰিটো সামৰণি মাৰিম হা মানা মানে ইমান ডাঙৰ মানুহ ৰিভিউটো দিবলৈও মানা মোৰ বিষাইছে এতিয়া উপায় নাই ইমান নিৰুত্তাপকে ক'লে সেই ল'ৰাটোৱে যেতিয়া এইখন এই হেৰিটো চাব ভিডিঅ'টো কেনেকুৱা লাগিব যে বাজনীয়ে তাক অকণমান হ'ব দিয়া তোমাৰটো নেপালেও হ'ব ইমান অকণমানতে মোৰ বিষয়ে কেনেকৈ হ'ব যিয়ে নহওক খুব বেয়া ৰাস্তাটোৱেদি আহিছোঁ আপোনালোকে জাৰ্কিং পাব আৰু আমাৰ ঘৰৰ ওচৰৰ এই অভাৰব্ৰিজখন বনাই আছে ফ্লাইঅভাৰখন সেইদিনাখন মোৰ এটা ভিডিঅ'ত দেখিছিলে সেইদিনা মই গৈ আছিলোঁ আজি মই উভতি আহি আছোঁ ৰাস্তাটোৱেদি আৰু ইমান সুন্দৰ এখন চিনেমা মই ভাবিছিলোঁ যে সকলো ঠাইতে ইমান সমাদৃত হৈছে কিয় বা নহ'ব কিমান যে ধুনীয়া লাগিলে চিনেমাখন আৰু গোটেই এখন মানে গাঁৱৰ যিখন সমাজ এখনৰ এটা মানে একদম ভিতৰুৱা অঞ্চলৰ গাঁও এখনৰ প্ৰতিচ্ছবি ইমান সুন্দৰকৈ ফুটাই তুলিছে আচলতে পৰিচালকৰ ভাষা কেতিয়াবা বহুত দুৰ্বুদ্ধ হয় আমি বুজিয়ে নাপাওঁ এনেকুৱা ধৰণৰ হয় কিন্তু ইমান সহজ সৰল ভাষাৰে ইমান এটা কঠিন এটা টপিক এটা লৈ ইমান সুন্দৰ চিনেমা এখন বনোৱাৰ বাবে তেওঁ সঁচাই ধন্যবাদৰ পাত্ৰ আৰু এণ্টায়াৰ টীমটো বোম্বা ৰাজ্য বিৰাট ধুনীয়া অভিনয় কৰিছে মই বহুত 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 ভাল লাগিল আৰু দৰ্শক ৰাইজ আপোনালোকে সঁচাকৈ আহক নিজৰ ল'ৰা ছোৱালীক লৈ চিনেমাখন দেখুৱাওক বিশেষকৈ এনেকুৱা এটা পৰিৱেশৰ পৰা যে ল'ৰা ছোৱালীয়ে পঢ়ে সেইটো আমাৰ মানে টাউন নগৰীয়া অঞ্চলৰ ল'ৰা ছোৱালীখিনিয়ে চাগে কল্পনাও কৰিব নোৱাৰিব নহয় অকল কেনেকুৱা এটা পৰিৱেশৰ পৰা মানে সেই অকণমান হাইজিন এটা মেইনটেইন কৰিব নাজানো আকৌ তেনেকেই মাষ্টৰে চাইকেলত নিবলৈ ৰৈ থাকে স্কুললৈ মানে নাভূত নাচুত কথা এটা আমাৰ কাৰণে কিন্তু তেনেকুৱা আচলতে তেনেকুৱা বোম্বা বহুত আছে আৰু সকলোৰে সেই সকলোৰে প্ৰতি আমাৰ দায়িত্ব আছে কৰ্তব্য আছে তেওঁলোকক অকণমান সঠিক ৰাস্তালৈ লৈ অনা আৰু শেষত যে ইমান সুন্দৰ এটা সামৰণি মাৰিছে কিয়নো শেষত উপলব্ধি কৰিছে মাষ্টৰজনে যে তেখেতৰ ভুল হৈছিলে আৰু বোম্বাটো এটা সৰু ল'ৰা কিন্তু বোম্বাৰো আত্ম উপলব্ধি হৈছে কৈছে যে ছাৰ মই পঢ়িম খুব যোগাত্মক এটা সামৰণি খুব ভাল লাগিল বোম্বা ৰাইড চাই ঘৰ পালোহি আৰু ঘৰৰ মানা মানে অৱস্থাটো দেখিলে খং সেই এনেকুৱা এটা অৱস্থা বোম্বা ৰাইড নহয় এইটো মানাৰ ৰাইডহে হৈছে আৰু নহয় মানে কিবা গাটো বেয়া লাগিছে আজি পাত মই খললৈ নি পেলাই চিনেমা নেদেখো মই ভালেই পালো খালি
যোৱা ৰুমত ৰেষ্ট কৰাগে তেতিয়া হলে মানাৰ ৰিভিউটো গম পালে মানায়ো বহুত ভাল পালে যদিও তাইক ভালকে দিয়া নাই কিন্তু তাই মোক তাতেই ক'লে যে মা বহুত ভাল লাগিছে বুলি আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰিছো আৰু এটা কথা ক'বলৈ থাকি গ'ল আয়নক্সত গৈ এটা কথা উপলব্ধি কৰিলোঁ তাতে বুলু ফিল্মৰ ধুনীয়াকৈ পষ্টাৰ আছে তাতে আছে ব্ৰহ্মাস্ত্ৰ ধুনীয়াকৈ লগাই থোৱা আছে কিন্তু তাত যে বোম্বা ৰাইড নামৰ এখন চিনেমা দি আছে তাৰ কিন্তু এখনো পষ্টাৰ নেদেখিলোঁ সেইটো বস্তু হ'লে মোৰ ভাল নালাগিল আৰু পৰিচালক আৰু প্ৰযোজক তেওঁ তেখেতসকলৰ মই ডিষ্ট্ৰিবিউচন কৰিলোঁ কথাটো আৰু পূজাৰ শ্বপিঙৰ ব্লগ লাগে অনবৰতে যদি কাৰোবাৰ মূৰত শ্বপিং সোমাই থাকে সেইটোত মোৰ আৰু কৰিবলৈ একো উপায় নাই আজি ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিলোঁ সকলোকে এবাৰ অনুৰোধ জনালোঁ যে বোম্বা ৰাইড নামৰ চিনেমাখন চাবই চাব ঘৰ আহি পালোহি কিন্তু এটা কথা মোৰ থাকি গৈছিলে সেইটো কাৰণে মই আকৌ ভিডিঅ'টো এণ্ড কৰিও আকৌ কথাটো কৈছোঁ প্ৰায়ে মোৰ এনেকুৱা হয় এই ধুনীয়া ইয়েৰিংযোৰ আজি মই পিন্ধি গৈছিলোঁ আৰু এইযোৰ মোক ৰিম্পীয়ে গিফ্ট দিছে নহয়নে ধুনীয়া সেই কথাটো ক'বলৈ থাকি গৈছিলে গতিকে মই আকৌ আহিলোঁ এতিয়া মই ফাইনেলি সামৰণি মাৰিছোঁ আজিৰ ভিডিঅ'টো